জুবিন দা, তোমাৰ কাণৰ সুৰেৰেই কওঁ, কোনেনো মচিব এই চকু পানী। আমাৰ বাবে তুমিয়েই আছিলা জিলিকি থকা ফুটাতৰ, উভতি নহা বাটে গুচি গলাগৈ তুমি, স্তব্ধ হৃদয়, স্তব্ধ এখন। আৰু কোনোবাই জানো পাৰিব এই খালী আসনখন পূৰাব? অজস্ৰজনৰ হৃদয়ৰ আমোঠো হ'ব। তুমি কৈছিলা তোমাৰ কোনো জাতি নাই, তোমাৰ কোনো ধৰ্ম নাই। তুমি মাথো পালন কৰি গৈছিলা মানৱতাৰ ধৰ্ম। তোমাৰ দৰে অহংকাৰবিহীন, স্বাৰ্থবিহীন বিন্দাস জুবিন গাৰ্গ আমি জানো বিচাৰি পাম? আকাশে বতাহে পাহাৰে ভৈয়ামে চহৰে নগৰে মাথোন তুমি নোহোৱাৰ বাতৰি মানি ল'ব পৰা নাই কোনোৱে তোমাৰ এই মৃত্যুৰ কাহিনী। সকলোৱে ভাবিছে তুমি আমাৰ লগত ধেমালি কৰিছা। এইমাত্ৰ ছিংগাপুৰৰ পৰা উভতি আহি হাঁহি হাঁহি ক'বা যেন মই প্ৰেমহে কৰিছিলোঁ। তোমালোকে মোক কিমান মৰম কৰা, কিমান ভাল পোৱা, অসমৰ মই হিয়াৰ আমঠো হয় নহয় জুখি চাবলৈ। হয় হয়, যাদুৰ দৰেই যদি এই কথাটো সঁচা হৈ গ'লহেঁতেন। এয়া এতিয়া আমাৰ বাবে কাকতলীয়া সপোন। তোমাৰ গানেই আমাক জীয়াই ৰাখিছিল, প্ৰেৰণা দিছিল, উৎসাহিত কৰিছিল। তোমাৰ নাম আছিল আমাৰ পৰিচয়, জুবিন গাৰ্গ। এই নামটোৱেই আছিল আমাৰ অসমৰ চিনাকি। সংগীতৰ ভগৱানজন নাইকিয়া হৈ গ'ল, স্তব্ধ হৈ পৰিল সকলো। এই অসম, এই দেশ তুমি বিহীনতা